So guys, I'm Ula Hilu, Bajar Bokarne, our only jewelers and I Mohut Bajarse, Abralakong Nogan Shirts, the Haisu, she had to kiss Miss Palehi, Hosaise. So guys, it is so Bajar, she had to buy a baby Bajar Gurbase, Okolemo Jewelers Bajar Nohoi, our Razi Bissi Bajar Nokuru, she had Ratio Gul, our Amia his sweet Dulanot, buy a Capuginibo, Auntie Capuginibo. So Abralako Moy Dekai Dekai Disu, she had to Moyman voice. মই দিব পাৰ নাছিলো হেবে মই ইটা ভয়েস দিছো ভিডিওত আৰু আজি মই আইছো বা আৰু আন্টিৰ লগত আৰু ইফিনে মা আহি পালে হি এইটো বাৰ ব্লাউজৰ কাপোৰ লবাই স্বামী আৰু ইতিয়া যাম মই টেলৰ ওচৰত মোৰ কাপোৰ লব কাৰণে আৰু বাৰ কাপোৰ চিলাব আৰু মই ইখিনি মোৰ কাপোৰখিনি ললো এটো হয় মাৰ কাপোৰ আৰু ইফিনে আছে মোৰ যোনযোৰ কাপোৰ পিন্ধিম যোনযোৰ মেইনযোৰ সেইযোৰ আৰু ঠাণ্ডা দিনত কোনে কোনে আইচক্ৰীম খাই ভাল পায় প্লিজ কমেণ্ট কৰিব দেই মোৰটো চবতকৈ ফেভৰেট হয় চ' মই খাই বৰ গৈছোঁ আইচক্ৰীম আৰু লগত বাকো লৈ লওঁ যিহেতু অকলে খাই ভাল নালাগে চ' এতিয়া বহি বহি খাই লওঁ তাৰপিছত লগ পাম আপোনালোকক আৰু আইচক্ৰীম খাবলৈ এতিয়া আহিছোঁ দৰাৰ শ্বাৰ্ট কিনিবৰ কাৰণে যিহেতু চুটৰ লগত শ্বাৰ্ট কিনা হোৱা নাছিলে চ' ভাবিলোঁ একেলগে কিনি লওঁ চ' এতিয়া চাওঁ কোনটো কিনো যদি কিনো আপোনালোকক জনাম বাৰু যিহেতু বেছিদিন নাই চ' গাইজ এতিয়া আমি চাহ খাম চাহ খাই বৈলোঁ আপোনালোকৰ ঘৰত লগ পাই আছোঁ গুড মৰ্ণিং আজি হয় নেক্সট ডে আৰু নতুন এটা ব্লগ এতিয়া আৰম্ভ নকৰোঁ যিহেতু মই বেলেগ ব্লগ আৰম্ভ কৰিম আৰু ভাবিছিলোঁ এই ব্লগটো মই ইয়াতে এণ্ড কৰিলোঁ আৰু মোৰ জুৱেলাৰী চেইন কেনেকুৱা লাগিছে আপোনালোকে জনাব আৰু যিহেতু ইমান হেভি কিনা নাই মই এদিনেই কাৰণে ইমান হেভি লোৱা নাই মই তো কি হৈছে ভাবিছোঁ জুৱেলাৰী ব্লগ ইয়াতে এণ্ড কৰোঁ নহ'লে বহুত দীঘল হৈ যাব বহুত দীঘল হ'লেই বাৰু তো যেতিয়া যি ব্লগটো ভাল পাইছে লাইক আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লগত কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে আৰু চবে মোক সুধি আছিলে মোৰ কোৰ্ট মেৰেজ কেতিয়া হয় আজি হয় 21 ডিচেম্বৰ আৰু মোৰ কোৰ্ট মেৰেজ হয় 23 ডিচেম্বৰত মাজতে এটা দিন আছে 22 কালি দিনটো আছে কালি মোৰ মেহেন্দি আছে আৰু মেহেন্দিটো এতিয়া সুধিব মেহেন্দি কিয় ৰাখিছে কোৰ্ট মেৰেজত মোৰ বাহঁতে ৰাখিছে মেহেন্দিটো চ' কালি মেহেন্দি হয় মেহেন্দি ভিডিঅ' পাব আৰু দুটামান ব্লগ বহুত পেণ্ডিং হৈ আছে কোৰ্ট মেৰেজৰ মই দিব পৰা নাই মই লাহে লাহে দিম বাৰু আপোনালোকে বেয়া নাপাব আৰু এতিয়া উঠিছোঁ 11:30 বজাত উঠিলোঁ অথনিয়ে কিন্তু 11:30 বজাত ফোনটো লৈছোঁ যিহেতু মোৰ এক্সাম চলি আছে এটাৰ পৰা এক্সাম আছে তো এতিয়া মই এক্সাম দিব যাওঁ আৰু ভাবিছোঁ ব্লগটো ইয়াতে এণ্ড কৰোঁ আৰু যদি আজি ব্লগটো ভাল পাইছে প্লিজ প্লিজ লাইক আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লগত কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে পুনৰবাৰ লগ পাম আনুজি ভিডিঅ'লৈ ভিডিঅ'টো চাবে বহুত বহুত ধন্যবাদ বাই বাই